প্রত্যেক কংগ্রেসের সভাপতি ভূপেন বরাই প্রথম পর্যায়ের যে পাঁচটা সমষ্টি নির্বাচন হব তাত কার কোনে কেখন আসন পাব তার এনালাইসিস ইতিমধ্যে করে পেলাইছে। পানীর তলত কাঁইট দেখা নাই অসমৰ উজনি অসমৰ মানুহে এবাৰ কিয় বিজেপিক ভোট নিদিয়ে মই পাঁচটা কাৰণ আপোনাক কৈ যাম। উজনি অসমৰ মানুহে জানিব বিচাৰিছে বিজেপিৰ পৰা যে ছমাহৰ ভিতৰত যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'ব বুলি কৈছিলে কিয়, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি 351 টকা কৰিম বুলি কৈছিলে কি হ'ল, বছৰি 5 লাখকৈ 25 লাখ নিবনুৱাক চাকৰি দিম বুলি কোৱা বিজেপিৰ প্ৰতিশ্ৰুতি কি হ'ল, অসম চুক্তিৰ 6 নং দফাৰ ৰূপায়ণৰ ক্ষেত্ৰত বিজেপিৰ প্ৰতিশ্ৰুতি এতিয়া কি হ'ল, ব্ৰহ্মপুত্ৰ খান্দি দুইপাৰে এক্সপ্ৰেছ হাইৱে বনাম বুলি কোৱা প্ৰতিশ্ৰুতি কি হ'ল, সেয়া মোৰ প্ৰশ্ন নহয় অসমৰ মানুহৰ মুখে মুখে সেই প্ৰশ্ন বিজেপিৰ প্ৰতি। আৰু কালিলৈ যদি আহি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰতিশ্ৰুতি ভংগ কৰা অপৰাধত অসম মাতৃৰ চৰণ চুই পেলাই যদি ক্ষমা বিচাৰে বেলেগ কথা, যদি কালিলৈ প্ৰধানমন্ত্ৰী আহি অসমীয়া জাতিক ক্ষমা নোখোজে প্ৰতাৰণা প্ৰবঞ্চনা আৰু প্ৰলোভনৰ কাৰণে, তেতিয়াহ'লে কি হ'বলৈ গৈ আছে আপোনালোকে গম পাব।